দেখা গৈছে এতিয়া নিশা 8 বাজিল আপোনাকে ব্লকত থাকা দেখা গৈছে কি কাম কি হ কানাইছে কি কামত আহিছে আপোনাকে আমাৰ হৈছে মুখ্যমন্ত্রী মহিলা আৰু 2000 টকা আছে এটো কাৰণে সম্পূৰ্ণ মানে সেট কৰি থকা হৈছে হয় আপোনাকে কেতা বজাত আহিছিল ইয়ালে ব্লকত আমি 9টা বজাত আহিছো ৰাতিপুৱা তেতিয়াবা কাম কৰি আছে নেকি এটা নিশা 8 বাজিব হল এটা লৈকে আছে আপোনাকে আপুনি কোপা আহিছে বাইদেউ হয় নিশা এতিয়া প্রায় 8 বজে পাছত দেখা গেছে বহুত মহিলাই আছে মানে কিহৰ কাৰণে আছে কোপা আহিছে মহিলাখিনি উদ্যমী অভিযান তার কারণে আমার এই স্কিমের আন্ডার যে আমার যখন এসইজি মেম্বার আছে যখন বেনিফিসিয়ারি আছে সেই বেনিফিসিয়ারি সকলে যাতে 21 তারিখে নগাঁও ডিস্ট্রিক্টক দেখিছে যে তেওঁলোকে যাতে সুকলমে তেওঁলোকৰ যোনখন বেনিফিসিয়ারি ফর্ম এখন লাভ করে সেইটোর কারণে আজি আমি সবে বাইদেউসকলে এটা শপিং করে আছো শপিং করে যাতে সেইদিনাখন সুকলমে সকলে পায় আর তেওঁলোকে নিজের ইচ্ছারে করেছে এইখানে শপিং এইটো কারণে করেছে তেওঁলোক হল তেওঁলোক কেডাৰ্ছ বাইদেউসকল হল আমার বেনিফিসিয়ারির লগত ডাইরেক্ট তেওঁলোকৰ কানেকশন তেওঁলোক এগৰাকী এগৰাকী এসইজি মেম্বাৰ হয় সকলো কেডাৰ্ছ বাইদেউ তো সেইকাৰণে তেওঁলোকে নিজৰ চইচৰে কৈছে যাতে তেওঁলোকৰ নিজৰ মহিলাখিনিয়ে যাতে সেইদিনাখন যাতে ধুনীয়াকে চিজিলকে সুকলমে যাতে ফৰ্মখিনি নিজৰ যোনখিনি ফ্ৰী অফ কষ্ট হ'ব ফৰ্ম সেইখিনি যাতে সুকলমে তেওঁলোকে লাভ কৰে 21 তাৰিখে মহিলাখিনি ক'ৰ পৰা ক'ৰ পাইছে মহিলাখিনি ক'ৰ পৰা আহিছে মহিলাখিনি আছে আমাৰ 19টা জিপি আছে 19টা জিপি তেওঁলোকে নিজৰ ইচ্ছাৰে কৰিছে যিহেতু তেওঁলোক হ'ল আমাৰ আইচিজি মেম্বাৰৰ লগত ডাইৰেক্টলি তেওঁলোক জড়িত হৈ থাকে তো তেওঁলোকে নিজৰ ইচ্ছাৰে তেওঁলোকে আজি শ্বপিং কৰিছে আমি সেইখিনি ফৰ্ম পঠিয়াম কাইলৈ 21 তাৰিখে নগাঁও ডিষ্ট্ৰিক্টত যিহেতু ডেট দিছে সকলো যাতে বেনিফিচিয়াৰে আমাৰ মহিলাসকলে যাতে এই ফৰ্মখিনি লাভ কৰিব পাৰে আৰু কাইলৈ জমা দিব লাগিব নেকি 21 তাৰিখে 21 আপোনাৰ জানুৱাৰীত এখন ডিষ্ট্ৰিবিউচনৰ কাৰণে নগাঁও ডিষ্ট্ৰিক্টত এতিয়া নিশা কেইটালৈকে চলিব কামখিনি বাৰু নিশা কেইটা বাজিব বাৰু কামখিনি চলি থাকোঁতে দেখিছে হৈ গৈছে তেওঁলোক গৈ আছে